বন্ধুসকল, এই ভিডিওটি সম্পূৰ্ণকৈ চাব, কিয়নো এই ভিডিঅ'ত মই আপোনালোকক কৰোণা ভাইৰাছ বিয়পাৰ মূল কাৰণটোনো কি আৰু কাৰ ভুলৰ কাৰণে কৰোণা ভাইৰাছে ইমান ব্যাপক ৰূপ লৈছিল সেইটোৰ বিষয়ে কৈছোঁ। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষৰলৈকে চাব। কি ভুল কৰিলে WHO অৰ্থাৎ ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে, যাৰ কাৰণে গোটেই বিশ্বত সমালোচনাৰ সন্মুখীন হৈছে WHO? 27 ফেব্ৰুৱাৰীৰ পৰা চীনত দ্ৰুত গতিত কমিলে আক্ৰান্তৰ সংখ্যা। বৰ্তমান চাইনাত খুব বেছি হ'লে 3000 জনমান আক্ৰান্তৰ সংখ্যা হ'ব। বিগত এমাহত পৰিস্থিতি সম্পূৰ্ণ ওলোটা হৈ গ'ল। ইয়াৰ বাবে কিন্তু বহুতে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন অৰ্থাৎ WHOক জগৰীয়া কৰিব খোজে। ইয়াৰ উপৰিউক্ত কাৰণো আছে। 1948 চনত স্থাপন হোৱা WHO জনস্বাস্থ্যৰ ওপৰত গুৰুত্বপূৰ্ণ ভূমিকা আছে। যদি কোনো দেশত মহামাৰী হয় বা কিবা জনস্বাস্থ্যজনিত সমস্যা হয়, তেতিয়া ইয়াৰ কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰাটো WHOৰ প্ৰধান কাম। যদি ৰোগ বিশ্ব মহামাৰী হৈছে, সেই মহামাৰীৰ পৰা যদি কোনো দেশে সকাহ পাইছে কিবা পদ্ধতি অৱলম্বন কৰি, তেতিয়া সেই ব্যৱস্থা বা পদ্ধতিটো বিশ্বৰ আন দেশত প্ৰয়োগ কৰাৰ ব্যৱস্থা কৰিব লাগে। যদি চীনে লকডাউন কৰি নিয়ন্ত্ৰণ কৰিলে, তেনেহ'লে সেই ব্যৱস্থা সকলো দেশতে গ্ৰহণ কৰাৰ পৰামৰ্শ দিব লাগিছিল। কিন্তু তাক নকৰি WHOয়ে কি কৰিলে তাৰ বিষয়ে আজি আমি আপোনালোকক ক'ম। বিষয়টোৰ আৰম্ভণিতে আপোনালোকে এটা কথা জানিব লাগিব। COVID-19 প্ৰথমতে উৎপত্তি হৈছিল হুৱানৰ এখন কেঁচা মাংসৰ বজাৰত। ক্ৰমাগতভাৱে যেতিয়া 1-1.5 মাহ হুৱানত জ্বৰ, কাহ, নিমুনীয়া বেমাৰ হ'বলৈ ধৰিলে, তেতিয়া হুৱানৰ স্থানীয় প্ৰশাসনে ইয়াৰ বিষয়ে বাহিৰত জানিবলৈ নিদিয়াকৈ বিষয়টো গোপ মাৰি ৰাখিব বিচাৰিছিল। যিসকল চিকিৎসকে ইয়াৰ খবৰ ৰাজহুৱা কৰিব বিচাৰিছিল, তেওঁলোকৰ মুখ বন্ধ কৰি দিয়া হৈছিল। আৰু এই অনৈতিক কাৰ্যত ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনেও চাইনাক সমৰ্থন জনালে, কিয়নো WHOই বিশ্বক ভুল বাৰ্তা প্ৰেৰণ কৰিছিল। প্ৰাপ্ত তথ্য অনুসৰি নৱেম্বৰৰ শেষৰ সময়ৰ পৰাই এই ভাইৰাছ সম্পৰ্কে তথ্য পোৱা গৈছিল, কিন্তু চীনে এই খবৰ গোপন কৰি ৰাখিলে। আনকি WHOক যেতিয়া 31 ডিচেম্বৰত জনোৱা হ'ল, তেতিয়া তেওঁলোকে ডিচেম্বৰতে এই সংক্ৰমণ হোৱা বুলি জনাইছিল। আৰম্ভণিৰ সময়ত ইয়াক চাইনাই হুৱান ভাইৰাছ বুলি কোৱাৰ পৰা সাৱধানবাণী শুনাই আৰু ইয়াক লুকুৱাই ৰখা হয়। যেনে ডক্টৰ লি ৱেন লিং, যি এই ভাইৰাছৰ তথ্য দিছিল, তেওঁৰ ওপৰতো চীনে বিহিত ব্যৱস্থা গ্ৰহণ কৰিছিল। বিখ্যাত চিকিৎসক লি নভেল কৰোণা ভাইৰাছৰ চিকাৰ হ'ল আৰু জানুৱাৰী মাহলৈকে এই ভাইৰাছে সমগ্ৰ বিশ্বক চানি ধৰিলে। 31 ডিচেম্বৰতে WHOক জাননীটো দিয়া হৈছিল। প্ৰথমবাৰ 4 জানুৱাৰীত প্ৰথম সংবাদ মাধ্যমতে বিস্তৃত বাতৰি পৰিৱেশন কৰিলে। তাৰ আগলৈকে কোনো সংবাদ মাধ্যমে ইয়াৰ বিষয়ে একো গমেই পোৱা নাছিল। চীনে এই বাতৰি যাতে কোনেও গম নাপায়, তাৰ বাবে স্থানীয় সংবাদ মাধ্যমক নিয়ন্ত্ৰণ কৰিছিল বাতৰিটো পাব্লিছ নকৰিবলৈ। ইয়াৰ পাছতো ভুল তথ্য প্ৰচাৰ কৰা হ'ল WHOৰ দ্বাৰা। WHOৰ অফিচিয়েল টুইটাৰত 14 জানুৱাৰীত টুইট কৰিলে যে মানুহৰ পৰা মানুহলৈ নভেল কৰোণা ভাইৰাছ বিয়পাৰ কোনো তথ্য পোৱা নাই, মানুহৰ পৰা মানুহলৈ বিয়পাৰ কোনো প্ৰমাণ নাই। কিন্তু সেই সময়লৈকে অধিক মানুহ এই ভাইৰাছত আক্ৰান্ত হৈ গৈছিল, যিটোৱে প্ৰমাণ কৰে যে মানুহৰ পৰা মানুহলৈ এই ভাইৰাছ সংক্ৰমণ ঘটে। 16 জানুৱাৰীৰ পৰা বহুকেইখন দেশে, যেনে US, ইণ্ডিয়া আদিয়ে হুৱানৰ পৰা চলাচল কৰা বিমানৰ লগতে চীনৰ বহু ফ্লাইট বন্ধ কৰি দিলে। US, ইণ্ডিয়াৰ এই পদক্ষেপত WHOয়ে সমালোচনা কৰিলে আৰু এয়া দেশকেইখনৰ ভুল সিদ্ধান্ত বুলি ক'লে আৰু যাতায়াত বন্ধ কৰি কোনো লাভ নহ'ব বুলি WHOয়ে সাৱধানবাণী শুনালে। যিটো সময়ত ইতিমধ্যে প্ৰমাণ হৈ গৈছিল যে হুৱানৰ পৰা ভাইৰাছটোৰ আক্ৰমণ ঘটিছে, অৰ্ধশতাধিক লোক আক্ৰান্ত হৈ গৈছে, সেই সময়তে WHOয়ে হুৱানৰ সৈতে যাতায়াত অব্যাহত ৰাখিবৰ বাবে আহ্বান জনালে আৰু স্কেনিং নকৰিবলৈও WHOয়ে আহ্বান জনালে, যিহেতু 11 জানুৱাৰীত ভাৰতে স্কেনিং আৰম্ভ কৰি দিছিল। WHOৰ ইতিহাসৰ কাণ্ডজ্ঞানহীনতাৰ এয়া আছিল চূড়ান্ত নিদৰ্শন। এই গোটেই কাহিনীবোৰৰ আঁৰৰ মূল ব্যক্তিজন হ'ল WHOৰ ডাইৰেক্টৰ জেনেৰেল টেড্ৰছ আধানম। তেওঁ ইথিওপিয়াৰ হয়। ইথিওপিয়া ৰাষ্ট্ৰ আফ্ৰিকাৰ এখন দেশ হয় আৰু সেই দেশৰ শাসনত চৰকাৰৰ সৈতে তেখেত যিহেতু জড়িত বহু বছৰ ধৰি, আধানমৰ ওপৰত অভিযোগ উঠিছে যে তেওঁ এই সম্পৰ্কত সম্পূৰ্ণভাৱে চাইনাক পৰিকল্পিতভাৱে সহায় কৰিছে। ইয়াৰ কাৰণ চাইনাই তেখেতৰ দেশত বৃহৎ বৃহৎ পুঁজি বিনিয়োগ কৰি থৈছে আৰু সেয়েহে তেওঁ চীনক সন্তুষ্ট কৰি ৰাখিবৰ বাবে বিশ্ববাসীক সংকটৰ মুখলৈ ঠেলি দিয়াৰ দৰে ঘৃণনীয় কাম কৰিলে। আধানমে 24 জানুৱাৰীত চাইনা ভ্ৰমণো কৰিছিল, অথচ তাৰ একদিনৰ পূৰ্বে 23 জানুৱাৰীত চীনত লকডাউন ঘোষণা কৰা হৈছিল। তেওঁ ৰাষ্ট্ৰপতি জি জিনপিঙকো সাক্ষাৎকাৰ কৰে। WHOৰ মুৰব্বীজনে জিনপিঙক সাক্ষাৎ কৰাৰ 6 দিনৰ পিছতে ডক্টৰ লি ৱেন লিয়াঙৰ মৃত্যু হয়। যি সময়ত সমগ্ৰ বিশ্বত WHOয়ে সাৱধানবাণী কৰিব লাগিছিল, সেই সময়ত চীনক প্ৰশংসাৰে উপচাই দিয়া হ'ল। 24 জানুৱাৰীত হুৱানৰ বিভিন্ন কল কাৰখানাত কাম কৰি থকা বিভিন্ন ঠাই তথা দেশৰ 50 লাখ মানুহ কৰ্মচাৰী বিভিন্ন ঠাই তথা গ্ৰামাঞ্চললৈ গুচি গ'ল আৰু এইসকলে এই মাৰাত্মক ভাইৰাছ
কহিয়াই লৈ গল। এই মানুহবোৰক যদি বিভিন্ন ঠাইলৈ যোৱাত বাধা দিয়া হলে পৰিস্থিতি ইমান বেয়া নহলহেঁতেন। WHOৰ আৰু এটা ডাঙৰ ভুল হল, এই ৰোগক বিশ্ব মহামাৰী অৰ্থাৎ পেণ্ডামিক ঘোষণা কৰোঁতে যথেষ্ট সময় লগালে। পেণ্ডামিক ঘোষণা কৰাৰ বাবে 2 ফেব্ৰুৱাৰীৰ পৰা দাবী উঠিছিল, কিন্তু WHOই 11 মাৰ্চত বিশ্ব মহামাৰী অৰ্থাৎ পেণ্ডামিক ঘোষণা কৰিলে। আগতে ঘোষণা কৰি দিয়া হলে বিশ্বৰ বহু দেশে ইয়াক গুৰুত্ব সহকাৰে লৈ অন্ততঃ ইয়াক ৰোধ কৰাৰ প্ৰস্তুতি নিশ্চিতভাৱে চলালেহেঁতেন আৰু লক্ষ লক্ষ মানুহৰ জীৱন ৰক্ষা পৰিলহেঁতেন। এই ভুল বিশ্বৰ ইতিহাসত WHOক সৰ্বকালৰ বাবে কলংকিত কৰি ৰাখিব। গতিকে বন্ধুসকল, আজিলৈ মানে আশা কৰোঁ আপোনাক এই ইনফৰ্মেশ্যনটো অলপ হ'লেও ভাল লাগিল। যদি ভাল লাগিল ভিডিঅ'টিক লাইক কৰিব নাপাহৰিব, লগতে চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত যিটো বেল আইকন আছে তাত অল ছিলেক্ট কৰি দিব, যাতে অনাগত দিনত আহিবলগীয়া আমাৰ নতুন ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকে। আৰু ডেছক্ৰিপশ্যনত ওপৰত থকা লিংকটোত ক্লিক কৰি আমাৰ চেনেলটোত ভিজিট কৰি ল'ব পাৰে আৰু চেনেলটোৰ ভিডিঅ' ছেকশ্যনলৈ গৈ পেলাই সকলো ভিডিঅ'ৰ পৰা এণ্টাৰটেইনিং হোৱাৰ লগতে নলেজো গেইন কৰি ল'ব পাৰে। আৰু লগতে ডেছক্ৰিপশ্যনত আমাৰ ফেচবুক পেজৰ লগতে ইনষ্টাগ্ৰামৰো লিংক আছে আৰু আপোনালোকে আমাক তাতো ফ'ল' কৰি পেলাই ছাপোৰ্ট কৰি ল'ব পাৰে। থেংকছ ফৰ ৱাচিং।